আপোনাৰ গোপন অধ্যায় কেনেকৈ গোপনে ৰাখিব লাগে এইবোৰতো আপুনি খুব ভালদৰে জানে চাগে। ইমান দেৰিলৈকে তাক নাৰাখিব, হাজবেণ্ডৰ চকুত ধৰা পৰিলে আপুনি মনে মনে চলাই থকা এই নাটকখনৰ ইমানতে জবনিকা পৰিব। মই মোৰ ছোৱালীজনীক মৰম কৰিছো, তাত সকলোৱে চকু কিয়? আজি তোক মই এটা প্ৰশ্ন কৰিম, উত্তৰ তই দিবই লাগিব। কি প্ৰশ্ন? তুমি মোক এৰি নাযাব নে দেউতা? মোক মানাই নহয়। মৰিচিকা আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9 বজাত।